হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু লৈ আহিছোঁ তোমালোকৰ বাবে এটা নতুন ভিডিঅ'। আজিৰ এই ভিডিঅ'টোত মই ডিছকাছ কৰিম তোমালোকৰ লগত ক্লাছ 7ৰ অসমীয়াৰ যিটো ফাৰ্ষ্ট চেপ্টাৰ, যিটো এটা বৰগীত হয়, নাম হ'ল তেজৰে কমলাপতি, ৰচনা কৰিছিল শ্ৰী শ্ৰী মাধৱদেৱে। সেই বৰগীতটোৰ মই তোমালোকক কুৱেশ্যন আনচাৰ দিম আজি। এই ভিডিঅ'টো চোৱাৰ পাছত তোমালোকে এই চেপ্টাৰটোৰ পৰা অহা প্ৰায়ভাগ কুৱেশ্যনেই কৰিব পাৰিবা। ইয়াৰ আগতে মই চেপ্টাৰটোৰ মূল ভাৱটো দিছোঁ, যিটো যদি তোমালোকে ভিডিঅ'টো চোৱা নাই চাই ল'বা। সেই মূল ভাৱটো চোৱাৰ পাছত মুখস্থ কৰাৰ পাছত তোমালোকৰ কুৱেশ্যন এণ্ড আনচাৰবোৰ একেবাৰে ইজি হৈ যাব। আৰু এটা কথা, ভিডিঅ'টোত মই সকলো কুৱেশ্যন আনচাৰবোৰ পঢ়ি নিদিওঁ, কাৰণ পঢ়ি দিব গ'লে বহুত দীঘল হৈ যাব। ঠিক আছে, তো ব'লা দেৰি নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমি আহোঁ ফাৰ্ষ্ট কুৱেশ্যনটোলৈ। আমাৰ ফাৰ্ষ্ট কুৱেশ্যন কৈছে, বৰগীতটো শুদ্ধ আৰু স্পষ্ট উচ্চাৰণে গাও আহা। এইটো পৰীক্ষাত আহিব লগা কুৱেশ্যন একদমেই নহয়, তোমালোকে নিজেই পাৰিবা। 2 নম্বৰ কুৱেশ্যনটো হ'ল বৰগীতটো শুদ্ধ আৰু স্পষ্টভাৱে পঢ়া। এইটো তোমালোকে পঢ়ি ল'বা নিজে। 3 নম্বৰ কুৱেশ্যনকেইটাৰ পৰা এইকেইটা ইম্পৰ্টেণ্ট হয়, এইকেইটা পৰীক্ষাত আহেই, মানে 99.9% কমন আহে এইকেইটা। ক নম্বৰ কুৱেশ্যনটো হ'ল বৰগীতটো ৰচনা কৰা মহাপুৰুষ দুজনৰ নাম কি? ইয়াৰ আনচাৰ হ'ব শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ। তেজৰে কমলাপতি নামৰ বৰগীতটোৰ ৰচক কোন? ইয়াৰ আনচাৰত আমি ক'ব লাগিব শ্ৰী শ্ৰী মাধৱদেৱ। তিমিৰ ফেৰিয়া কি বাজ হয়? এইটোৰ আনচাৰ হ'ব ৰবিৰ কিৰণ বাজ হয়। ৰবি মানে সূৰ্য। ঘ নম্বৰটো হ'ল যশোদাই কৃষ্ণক পোৱা কিয় জগাইছিল? ইয়াৰ আনচাৰটো মই চোৱা এনেকৈ দি দিছোঁ, মানে এই ক খ গ ঘ গোটেইকেইটা আনচাৰ মই এনেকৈ দি দিছোঁ চোৱা স্ক্ৰীণত। তোমালোকে পঢ়ি লৈ ষ্টপ কৰি প'জ কৰি লিখি লোৱা। অ'কে, লিখিলা? ব'লা এতিয়া আমি 4 নম্বৰ কুৱেশ্যনটোলৈ যাওঁ। 4 নম্বৰ কুৱেশ্যনটো আমাক কৈছে, তলত দিয়া পদ দুষাৰি কোনে কাক কি কৈছে নিজৰ কথাৰে লিখা। নন্দ গেল বাথানে, গোৱাল গেল পালো, সুৰভি চাৰিটা লাগে উঠৰে গোপালো। ঠিক আছে, আমাক যে এই পদ দুষাৰি দিছে, মানে বৰগীত দুষাৰি দিছে, এই বৰগীত দুষাৰি কোনে কাক কৈছিল আমাক লিখিব দিছে। আৰু আমিতো জানোৱেই এই বৰগীতটো আমাক কোনে কৈছিল? যশোদাই কৈছিল। কাক কৈছিল? শ্ৰীকৃষ্ণক কৈছিল। ঠিক আছে, এনেকৈ লিখিলে কিন্তু তোমালোকে একদম 1 মাৰ্ক বা হাফ মাৰ্ক দিব। তো তোমালোকে মই যে স্ক্ৰীণত দি দিছোঁ এনেকৈ ধুনীয়াকৈ লিখিবা, ফুল মাৰ্কছ পাবা। তো লিখি লোৱা ভিডিঅ'টো প'জ কৰি। অ'কে, লিখিলা? এতিয়া আহোঁ 5 নম্বৰ কুৱেশ্যনটোলৈ। 5 নম্বৰ কুৱেশ্যনটো হ'ল শব্দ সম্ভাৰ আৰু অভিধান চাই তলৰ শব্দকেইটাৰ অৰ্থ লিখা। এতিয়া এই কমলাপতি, তিমিৰ, ডাক, ব্ৰজবধূ, শতপুত্ৰ, এই যিমানবোৰ শব্দ দি আছে, ইয়াৰ অৰ্থ সহকাৰে মই এনেকৈ স্ক্ৰীণত দি দিছোঁ, তোমালোকে চাই লিখি লোৱা। ঠিক আছে, লিখি ল'লা? অ'কে, এতিয়া আহোঁ আগবাঢ়োঁ 6 নম্বৰ কুৱেশ্যনটোলৈ। 6 নম্বৰ কুৱেশ্যনটোত কৈছে বৰগীতটোত প্ৰকাশ পোৱাৰ প্ৰাকৃতিক দৃশ্যৰ এটি বৰ্ণনা লিখা। মানে বৰগীতটোত যে পোৱাৰ প্ৰাকৃতিক দৃশ্য এটা প্ৰকাশ পাইছে, যে দাম সুদামে গৰুলৈ গৈ আছে, ব্ৰজধামৰ বোৱাৰীবোৰে দধি মঠি আছে, এনেকুৱা ধুনীয়া এটা দৃশ্য প্ৰকাশ পাইছে হয়, সেইটো আমাক বৰ্ণনা কৰিব দিছে। এইটো মই ধুনীয়াকৈ তোমালোকক ইয়াত দি দিছোঁ, তোমালোকে প'জ কৰি পঢ়ি লিখি ল'ব পাৰা আৰু মুখস্থ কৰি এক্সামত লিখিব পাৰা। ঠিক আছে, লিখা। অ'কে, মই ভাবিলোঁ তোমালোকে লিখি ল'লা। এতিয়া 7 নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়োঁ। 7 নম্বৰ কুৱেশ্যনত কৈছে তলৰ ছবিখন চোৱা আৰু তাত প্ৰকাশ পোৱা কথাখিনি কোৱা। এতিয়া এই কুৱেশ্যনটো এক্সামত অহা কুৱেশ্যন একদমেই নহয়, গতিকে এই কুৱেশ্যনটো চাব নালাগে। 8 নম্বৰ কুৱেশ্যনত কৈছে শব্দৰ আগত শব্দ লগাই নতুন শব্দ গঠন কৰা আৰু অৰ্থ জানি লোৱা। ঠিক আছে, এতিয়া যেনেকৈ এটা উদাহৰণ দি দিছে আমাক চোৱা, জগতটো কেনেকৈ হ'ব? ত্ৰিজগত। আৰু বাকীকেইটা আমি কেনেকৈ কৰিম? ভোজ, ত্ৰিভোজ, কাল, ত্ৰিকাল, শুল, ত্ৰিকুল, কোণ, ত্ৰিকোণ, নয়ন, ত্ৰিনয়ন। এয়া মই তোমালোকক স্ক্ৰীণত দি দিছোঁ, এনেকৈ লিখি লোৱা প'জ কৰি পেলাই। অ'কে, লিখিলা? এতিয়া আগবাঢ়োঁ 6 নম্বৰ কুৱেশ্যনটোলৈ। তলত দিয়া শব্দবোৰৰ অৰ্থ পূৰ্বসৰ্গ লগাই সেইবোৰেৰে অৰ্থ প্ৰকাশক একোটা বাক্য ৰচনা কৰা। ঠিক আছে, যেনেকৈ মুখটো আমাৰ বিমুখ হ'ব, দূৰটো আমাৰ বিদূৰ হ'ব, কিৰণটো আমাৰ বিকিৰণ হ'ব, নন্দটো আমাৰ বিনন্দ হ'ব। হয়, এইকেইটাৰ দ্বাৰা আমাক বাক্য সাজিব দিছে। এয়া মই ধুনীয়াকৈ স্ক্ৰীণত বাক্য কেইটামান সাজি দিছোঁ এইবোৰৰ দ্বাৰা, তোমালোকে চোৱা আৰু লিখি লোৱা। অ'কে, আশা কৰোঁ লিখি ল'লা। এতিয়া আগবাঢ়োঁ 9 নম্বৰ কুৱেশ্যনটোলৈ। ইয়াত কৈছে তলৰ ব্ৰজাৱলী ভাষাত লিখা বাক্য 4 শাৰী আধুনিক অসমীয়ালৈ ৰূপান্তৰ কৰা।
ঠিক আছে। এতিয়া কটো হ'ল ৰয়নী বিদুৰ্দিক ধৱলীবৰণ। ইয়াক আমি কি কৰিব লাগিব? আধুনিক অসমীয়া ভাষাত ৰূপান্তৰিত কৰিব লাগিব। মানে আমি যে এতিয়া অসমীয়া ভাষাটো কৈ আছোঁ, সেই ভাষাত ৰূপান্তৰ কৰিব লাগিব। ইয়াত যে আমাৰ দিয়া আছে ৰয়নী বিদুৰ্দিক ধৱলীবৰণ, এইকেইটা ব্ৰজাৱলী ভাষাত দিয়া আছে। তো মই গোটেই এই 9 নম্বৰ কুৱেশ্যনৰ আনচাৰখিনি এয়া স্ক্ৰীণত দি দিছোঁ, তোমালোকে চোৱা, লিখা আৰু মুখস্থ কৰা। অ'কে, আশা কৰোঁ লিখি ল'লা। এতিয়া আগবাঢ়ো 10 নম্বৰ কুৱেশ্যনটোলৈ। এটা শব্দত প্ৰকাশ কৰা। এতিয়া গৰু বন্ধা ঠাইক আমি এটা শব্দত কি বুলি ক'ব পাৰোঁ? গোহালি। তেনেকৈ বাকীসমূহ মই স্ক্ৰীণত দি দিছোঁ, প'জ কৰি লিখি লোৱা। অ'কে, লিখি ল'লা আশা কৰোঁ। এতিয়া আগবাঢ়ো 10 নম্বৰ কুৱেশ্যনটোলৈ। বৰগীতটোত 4টা আখৰেৰে গঠিত এটা শব্দ আছে। সেই শব্দটোৰ প্ৰথম আখৰ দুটা মিলি বল বুজায় আৰু শেষৰ আখৰ দুটা মিলি মানুহৰ নাম বুজায়। শব্দটো বিচাৰি উলিয়াই লিখা। অ'কে, আমাক কি কৈছে? বৰগীতটোত 4টা আখৰেৰে থকা এটা শব্দ আছে আৰু সেই শব্দটোৰ প্ৰথম আখৰ দুটা মিলি কি বুজায়? বল বুজায় আৰু শেষৰ আখৰ দুটা মিলি মানুহৰ নাম বুজায়। তো শব্দটো কি হ'ব? বলৰাম, হয়। তো স্ক্ৰীণত মই এই কুৱেশ্যনটোৰ আনচাৰ, গোটেইখিনি আনচাৰ ধুনীয়াকৈ দি দিছোঁ, চোৱা আৰু লিখি লোৱা। অ'কে, এতিয়া আহোঁ 12 নম্বৰ কুৱেশ্যনটোলৈ। এই 12 নম্বৰ কুৱেশ্যনটো যে তোমালোকৰ পৰীক্ষাত একদমেই নাহে, তো তোমালোকে চাব নালাগে, এনেধৰণৰ মাথা গৰম হ'ব নালাগে, কৰিব নালাগে, তো এইটো বাদ দিয়া। আগবাঢ়ো 13 নম্বৰ কুৱেশ্যনটোলৈ। এই 13 আৰু 14বোৰো তোমালোকৰ নালাগে। তো এতিয়ালৈকে মই যিমানবোৰ দিলোঁ, যিমানবোৰৰ কুৱেশ্যন আনচাৰ দিলোঁ, সেইকেইটা ইম্পৰ্টেণ্ট হয়, সেইকেইটা চাবা আৰু মূল ভাৱটো চাবা। তোমালোকে পৰীক্ষাত নিশ্চয় ভাল স্ক'ৰ কৰিব পাৰিবা। মোৰ আশীৰ্বাদ থাকিল। কিপ ছাপৰ্টিং, কিপ লাভিং, বাই বাই, যোৱা পঢ়াকৈ যোৱা।